15 মার্চত অনুষ্ঠিত হ'ব মেট্রিক পৰীক্ষা কোভিড আক্রান্ত হলেও পৰীক্ষা দিব পাৰিব শিক্ষার্থীয়ে কোভিড আক্রান্ত পৰীক্ষার্থীৰ বাবে হুকিয়া কৈ পৰীক্ষা যাতে দিব পাৰে তেনে শিক্ষার্থীয়ে তেনে ব্যৱস্থা কৰিব সেবাই কোভিড পৰিস্থিতি যদি অৱশ্যে বেয়াৰ পিনেও ঢাল খায় তেনে হলেও বিকল্প ব্যৱস্থাৰ বাবে সাজু আছে সেবা কর্তৃপক্ষ মেট্রিক পৰীক্ষাৰ পূৰ্বে সেবা কাৰ্যালয়ৰ উপস্থিত আছো নেতৃত্ব মেট্রিক পৰীক্ষাৰ প্ৰস্তুতিক লৈ সেবাৰ অধ্যক্ষৰ হৈতে আলোচনাত মিলিত হল আছো আৰু আলোচনাত অংশ ললে আছো সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰাৰ লগতে আন সদস্যসকলে 15 মাৰ্চ যেতিয়া 15 মাৰ্চৰ পৰা মেট্ৰিক পৰীক্ষা এবাৰ পৰীক্ষা পাতিব জটবেলিকা পৰীক্ষা পতা পাতিব পৰা নকল তেনে পৰিপ্ৰেক্ষিতত এবাৰ 15 মাৰ্চত পৰীক্ষা হ'ব আৰু যদি বিকল্প ব্যৱস্থা কথা কিবা আলোচনা যদি কৰিবলগীয়া আছে তেন তাৰ বাবে হাজু আছে আসলতে কোভিড আক্রান্ত হলেও পৰীক্ষা দিব পাৰিব শিক্ষার্থী আৰু আলোচনাৰ মাজতে আজি আসু হৈতে মিলিত হৈছিল সেবা কৰ্তৃপক্ষ আসুয়ে আজি সেবা কৰ্তৃপক্ষক লগ কৰিছিল আৰু তাৰ পিছত কিছু বিকল্প ব্যৱস্থা বা আন কি ধৰণে আসলতে হুকলমে পৰীক্ষাটো পাতিব পৰা যাব সেই গুটেখিনি আলোচনা কৰা হয় আজি এই বৈঠকত আৰু কোভিড আক্রান্ত পৰীক্ষার্থীৰ বাবে হুকিয়াকৈ পৰীক্ষাৰ বহাৰ ব্যৱস্থা কৰি দিব সেবাই কোভিড পৰিস্থিতি যদি বেয়াৰ পিনেও ঢাল খায় তেনেহলে বিকল্প ব্যৱস্থাৰ বাবে সাজু আছে সেবা যদি কিবা কারণত পরীক্ষা বাতিল হবলগিয়া হয় কোনো কারণত যাতে ছাত্র ছাত্রীসকলৰ শৈক্ষিক বৰ্ষ নষ্ট নোহোৱাকৈ তেখেতসকলক পাৰ কৰাই লৈ যাব পাৰে তাৰ কাৰণে তেখেতসকলক ব্যৱস্থা কৰিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু আটাইতকৈ সুখৰ কথা যে এইবাৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে দুটা হাফ ইয়েলি পৰীক্ষা অনুষ্ঠিত হৈছে আৰু হাফ ইয়েলি যিসকলে দিছে সেইসকলকে এইবাৰ মেট্ৰিকত ফৰ্ম ফিল আপ কৰিবৰ কাৰণে সুবিধা দিয়া হৈছে গতিকে প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ হাফ ইয়েলি এটা মাৰ্ক সেবাৰ কৰ্তৃপক্ষৰ হাতত ইতিমধ্যে আছে গতিকে এইটো আমাৰ কাৰণে এটা খুব ভাল কথা আৰু আমি আশা ৰাখিছোঁ এইবাৰ পৰীক্ষা সুকলমে অনুষ্ঠিত হ'ব আৰু 60% যি চিলেবাছ নিৰ্ধাৰণ কৰা হৈছে সেই চিলেবাছৰ ওপৰত ভিত্তি কৰি 1 নম্বৰ প্ৰশ্নকাকত দিয়া হ'ব গতিকে সকলো পৰীক্ষাৰ্থীক আমি শুভেচ্ছা জনাইছোঁ ফঞ্জুকে সংযুক্ত হৈছে এই মুহূৰ্তত আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে অজয় যিহেতু পৰীক্ষা এবাৰ হ'ব আৰু সেবা এক প্ৰকাৰ সাজু হৈছে যদিও বা কিবা কাৰণত আচলতে বেয়াৰ ফালে কোভিড পৰিস্থিতি ঢাল খায় তেনেহলে কি ধৰণৰ ব্যৱস্থা হ'ব আৰু আজি কি কি আলোচনা কৰিলে হয় গীতাশ্ৰী আজি আছোৰ সাধাৰণ সম্পাদক শংকৰজী বৰুৱাৰ লগতে এটা আছোৰ বৃহৎ দলে আগন্তুক 15 মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব সেই সন্দৰ্ভত পৰীক্ষা প্ৰস্তুতি সন্দৰ্ভত সেবাৰ কৰ্তৃপক্ষৰ চেম্বাৰী অধ্যক্ষৰ লগত মিলিত বস্তুটো পৰীক্ষাত অৱতীৰ্ণ হ'ব কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হ'ব কিন্তু এটা কথা আগতে কিছু বেয়া ফালে ভাল খাইছে তাৰ পৰিপ্ৰেক্ষিতত আগন্তুক মেট্ৰিক পৰীক্ষা যোৱা বিগত বৰ্ষত মেট্ৰিক পৰীক্ষা অনুষ্ঠিত পলম হৈছিল কিন্তু অনুষ্ঠিত হ'ব পৰা নাছিল আৰু পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বিকল্প ব্যৱস্থা হিচাপে সেৱা কৰ্তৃপক্ষে কি ব্যৱস্থা লৈছে সন্দৰ্ভত আছো নেতৃত্ববৰ্গ আজি উপস্থিত হৈছিল আৰু তাৰ পিছতে যিহেতু এইবাৰ এটা ভাল খবৰ বুলি ক'ব লাগিব যদি যিসমূহ পৰীক্ষাৰ্থীয়ে যদি আক্ৰান্ত হয় তেনে পৰীক্ষাৰ্থীক আচুতীয়াকে পৰীক্ষা ব্যৱস্থা কৰা হ'ব বুলি জনাই ইতিমধ্যে আছো নেতৃত্ববৰ্গক সেৱা কৰ্তৃপক্ষ তাৰ লগতে অইন কেতবোৰ বিষয়লৈ আলোচনা কৰা হৈছে যিহেতুকে পৰীক্ষা সুকলমে পালন পাতিব পাৰে তালৈও আলোচনাত মিলিত হৈছে হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ অজয় আমাক এইখিনি কথা আপুনি জনালে বিকল্প ব্যৱস্থাৰ বাবেও সাজু আছে সেৱা যদিহে কিবা কাৰণত পৰিস্থিতি আৰু অধিক বেয়াৰ ফালে ঢাল খায় মুঠৰ ওপৰত এইবাৰ পৰীক্ষা হ'বই 15 মাৰ্চৰ পৰা মেট্ৰিক পৰীক্ষা আৰু কোভিড আক্ৰান্ত হ'লেও পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিব পাৰিব তাৰ বাবে আইচলেটেড বা তেনে সুকীয়াকৈ এটা ব্যৱস্থা কৰা হ'ব য'ত বহি পৰীক্ষা আচলতে পৰীক্ষাৰ্থীয়ে দিব পাৰিব কোভিড আক্ৰান্ত যদি হয় কোনো পৰীক্ষাৰ্থী তেওঁলোকৰ বাবে এই ব্যৱস্থা থাকিব মুঠৰ ওপৰত মেট্ৰিক পৰীক্ষাৰ পূৰ্বে এইধৰণে সেৱা সাজু হৈছে মেট্ৰিক পৰীক্ষাৰ পূৰ্বে সেৱা কাৰ্যালয়ত এইধৰণে উপস্থিত হ'ল আছো নেতৃত্ব মেট্ৰিক পৰীক্ষাৰ প্ৰস্তুতিক লৈ সেবাৰ সৈতে কিছু আলাপ আলোচনাত মিলিত হ'ল আছো নেতৃত্ব